পবিত্ৰ মাৰ্ঘেৰিটাৰ দৰে এগৰাকী সংস্কৃতিবান ব্যক্তি বুলি মই সদায় ভাবোঁ। সংস্কৃতিবান ব্যক্তিৰ মুখত অপসংস্কৃতিয়ে স্থান পালে বেয়া লাগে। কথাটো আপুনি যদি বিজে চেণ্টাৰত বিজেপি আছে, ৰাজ্যত বিজেপি আছে, আইন কানুন তেওঁলোকৰ হাতত আছে, পুলিচ তেওঁলোকৰ হাতত আছে, তো সঞ্জয়যুক্ত নাগৰিক যদি অসমত আছে, চৰকাৰে চকু মুদি কাণ বন্ধ কৰি কিয় বহি আছে? কিছুমান কথা কিছুমান আসনৰ পৰা ক'লে সেই আসনখনৰ মৰ্যাদা হানি হয়। মই ভাবোঁ যে মাৰ্ঘেৰিটা ডাঙৰীয়াৰ এই ধৰণৰ বক্তব্যই তেওঁৰ যিটো পদমৰ্যাদা সেইটো হানি কৰিছে। মই খুবেই আশাবাদী, কাৰণ গোটেই অসমত প্ৰায় আমাৰ জুবেৰ প্ৰমুখ্য কৰি কেইবাগৰাকীও যুৱ নেতাই মিলি প্ৰায় 4,00,000 তেওঁলোকে মেম্বাৰশ্বিপ কৰিছিলে। বিভিন্ন টেকনিকেল কাৰণত বহুত ডকুমেণ্টছ দিব লাগে, এওঁলোকৰ যিহেতু ভোটটো মানে আপোনাৰ মোবাইলত হয়, ডকুমেণ্ট ছাবমিট বহুতে ঠিকমতে নকৰাৰ কাৰণে 2,00,000মান ভোট কেঞ্চেল হৈছে। কিন্তু এইটো কথা প্ৰতীয়মান হ'ল যে আমাৰ যুৱ কংগ্ৰেছৰ সাংগঠনিক নিৰ্বাচনটোত প্ৰায় 4,00,000 ল'ৰা ছোৱালীয়ে প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰিছে। এইটো আমাৰ দলৰ বৰ্তমান আৰু ভৱিষ্যতৰ কাৰণে যথেষ্ট এটা ভাল কথা। আৰু দ্বিতীয়তে জুবেৰ বা আৰু যিসকল জয়যুক্ত হৈছে তেওঁলোকৰ এই দলটোৰ প্ৰতি যিটো আন্তৰিকতা আৰু দলটোৰ নীতি আৰু আদৰ্শৰ ওপৰত তেওঁলোকৰ যিটো আস্থা, সেইখিনিয়ে যুৱ প্ৰজন্মক আহি থকা সময়ত আৰু আকৰ্ষিত কৰিব। আৰু এওঁলোকৰ যিটো জেনেৰেশ্যন, সেই জেনেৰেশ্যনটোৱে আমাৰ ভৱিষ্যত। আৰু মই আশাবাদী যে তেওঁলোকে এটা জটিল সময়ত স্বইচ্ছাই আহি পেলাই যুৱ নেতৃত্বৰ হোৱাৰ এটা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে, আৰু সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা যিটো পৰিৱেশ ৰাহুল গান্ধীয়ে ৰচনা কৰিছিলে, তাৰ সুযোগ তেওঁলোকে যিটো পাইছে, সেই সুযোগ আহি থকা সময়ত সদব্যৱহাৰ কৰি নিজেও এজন ভাল নেতা হোৱাৰ লগতে দলটোক আৰু ৰাজ্যখনৰ কাৰণে তেওঁলোকে উৎসৰ্গিত মনোভাৱেৰে কাম কৰিব, এইটো মই বিশ্বাস ৰাখিছোঁ। চাওক, এতিয়ালৈকে আৰু এটা আমাৰ ফেজ বাকী আছে, সেই ফেজটো হৈ যাওক। সেই ফেজটো হৈ গ'লে আমি এটা প্ৰেছ মিট কৰি আমি যোনটো আগৰ যোনটো ৰোড মেপ যোনটো আমি যোনটো প্লেন কৰি থৈছোঁ সেই গোটেইখিনি আমি ৰাজহুৱা কৰিম। চাওক, তেনেকুৱাটো ষ্টাৰ্টিঙত আৰু এটা বস্তু কৈ আছিলে, বিজেপিৰ বহুত মানুহে কৈ আছে দেখা পাইছোঁ যে কলাক্ষেত্ৰ, মই কলাক্ষেত্ৰ ভাঙিছোঁ। আজি মই আপোনালোকৰ সকলোৰে মাধ্যমেৰে মই অ'পেন চেলেঞ্জ দিছোঁ যে কলাক্ষেত্ৰ যদি মই ভাঙিছোঁ, তাতে কলাক্ষেত্ৰত কিমানকেইটা কেমেৰা আছে আপোনালোকে সকলোৱে জানে, কিমানকেইটা CCTV আছে সকলোৱে জানে, CCTV কেইটা ৰাজহুৱা কৰি লওক, CCTVটো বাদে দিয়ক, বেইলটোতো মই এদিনতে পাইছোঁ, কাৰণ কোৰ্টেও গম পাইছোঁ এইটো এটা ভুৱা কেছ। তাৰপাছত আজি 4 বছৰ হ'ব হৈছে, 4 বছৰত আজিলৈকে সিহঁতে চাৰ্জশ্বীট ফাইলে কৰিব পৰা নাই। এইটো অকল মোৰ কথা নহয় যে কলাক্ষেত্ৰ কোনোবাইটো ভাঙিছিলে, সেই মানুহখিনিক ধৰিলে নাই, সেইকেইটাকতো ধন নধৰিলে, মোকতো এটা পলিটিকেল ৱেপন বনাই মোক ডিফেম কৰিবৰ কাৰণে এইটো কৰি দিলে, কিন্তু যোনকেইজনে ভাঙিছে সেইকেইজনক ধৰিব নোৱাৰিলে। তো এইখন চাৰ্জশ্বীট ফাইল কৰক, মইতো নিজে কৈ আছোঁ চাৰ্জশ্বীট ফাইল কৰক, চাৰ্জশ্বীট ফাইল কৰিলে গোটেইখিনি ওলাই আহি যায়, কিন্তু চাৰ্জশ্বীট ফাইল নকৰে। কাৰণ কিয় নকৰে? কাৰণ কলাক্ষেত্ৰ সিহঁতে নিজে ভাঙিছিলে, মই অন ৰেকৰ্ড কৈ আছোঁ যে সিহঁতে নিজে ভাঙিছিলে, যোনে কৰাইছে সিহঁতে ভাঙিছে, সেইটো কাৰণে চাৰ্জশ্বীট ফাইল কৰিব পৰা নাই। কৰি লওক চাৰ্জশ্বীট, নহ'লে চাৰ্জশ্বীট কিয় ফাইল কৰা নাই? চৰকাৰটো সিহঁতৰে হয়, চাৰ্জশ্বীট ফাইল কৰি দিয়ক। 4 বছৰ কিয় লাগি আছে? 180 ডেইজৰ ভিতৰত চাৰ্জশ্বীট ফাইল কৰিব লাগে, 4 বছৰ কিয় লাগি গ'ল? কৰক, এতিয়াও কৈ আছোঁ, মইতো চেলেঞ্জ দি আছোঁ, কৰক চাৰ্জশ্বীট ফাইল।